বিস্ফোরণৰ পৰা কথমপি ৰক্ষা পৰিল তিনিচুকীয়া গ্ৰেপ্তাৰ হল নীলয় অসম এ নীলয় অসম কোন এ নীলয় অসমে 2022 চনত আলফা সাদনৰ যোগদান কৰিছে এটা কথা হৈছে তিনিচুকীয়াত এই বিস্ফোৰণ সংঘটিত হৈছিল কিন্তু কথমপি ৰক্ষা পৰিছে কাৰণ এঘৰ লোকৰ ঘৰতহে এই বিস্ফোৰণটো সংঘটিত হৈছিল কিন্তু লক্ষ্য কাক কৰি লোৱা হৈছে সেয়া কিন্তু এতিয়ালৈকে স্পষ্ট ৰূপত সেই খবৰ অহা নাই ইতিমধ্যে এইগৰাকী নীলয় অসমক গ্ৰেপ্তাৰ কৰা হৈছে নীলয় অসমৰ প্ৰকৃত নাম হৈছে অচ্যুতানন্দ নেওগ ইফালে কাকো পথাৰৰ আৰ্মি কেম্পৰ ওচৰতো এক গ্ৰেনেড বিস্ফোৰণ সংঘটিত হৈছিল দুই দুৰ্বৃত্তই গ্ৰেনেড দলিয়াই থৈ গৈছিল এটা কথা হৈছে সেই চাঞ্চলে মাৰ জোৱাই নাই তাৰপৰি আজি পুৱাৰ ভাগত যেতিয়া তিনিচুকীয়াত এই ঘটনা সংঘটিত হ'ল কথমপি ৰক্ষা পৰিল তিনিচুকীয়া গতিকে চাঞ্চল্য অব্যাহত আছে আমি শুই আছিলোঁ টোপনি আহিবলৈ হৈছে আৰু সেইটো সময়তে বাইক এখন আহিলে স্পীডত আহি ইয়াতে মাৰি থৈ গৈ মাৰি থৈ যোৱাৰ পিছতে চাইছোঁ মানে ফটোকা নহয় বৰ জোৰে আৱাজ কৰিছে নালাগে ঘৰ টিঙতে খাটাং কুটুং আৱাজ কৰিছে আৱাজ কৰাৰ পিছতে এইফালে বাহিৰলৈ ওলাই আহিলোঁ আৰ্মিবিলাকো আহিলে চাইছোঁ তেতিয়া এই জেওৰা জেওৰা ভাগিছে এই মানে চকুৱা এই চিপি পুৰিছে চকুৱা ভিতৰত চাইছোঁ ভিতৰৰ ফালে মানে বিৰত লাগি বহি গৈছে ফুটা হৈ গৈছে এটা সন্দেহ কৰা হৈছে সেয়া কাকোপথাৰৰে হওক বা তিনিচুকীয়াৰে হওক কোনে সংঘটিত কৰিছে এই গ্ৰেনেড বিস্ফোৰণ নীলয় অসমক জেৰা কৰাৰ পিছত হয়তো বহু কথা পোহৰলৈ আহিব পাৰে আৰু ইতিমধ্যে যিহেতু এই গোটেই ঘটনাস্থলীত আৰক্ষীয়ে নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে আৰক্ষীয়ে বৰ্তমান সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে কিন্তু এতিয়ালৈকে মাথো সন্দেহৰ আৱৰ্ততহে আছে প্ৰকৃততে এই বিস্ফোৰণ কোনে সংঘটিত কৰিছে বা কিয় সংঘটিত কৰিছে বিস্ফোৰণৰ পৰা কথমপি ৰক্ষা পৰিল তিনিচুকীয়া গ্ৰেপ্তাৰ হ'ল নীলয় অসম এ নীলয় অসম কোন এ নীলয় অসমে 2022 চনত আলফা সাদনৰ যোগদান কৰিছে এটা কথা হৈছে তিনিচুকীয়াত এই বিস্ফোৰণ সংঘটিত হৈছিল কিন্তু কথমপি ৰক্ষা পৰিছে কাৰণ এঘৰ লোকৰ ঘৰতহে এই বিস্ফোৰণটো সংঘটিত হৈছিল কিন্তু লক্ষ্য কাক কৰি লোৱা হৈছে সেয়া কিন্তু এতিয়ালৈকে স্পষ্ট ৰূপত সেই খবৰ অহা নাই ইতিমধ্যে এইগৰাকী নীলয় অসমক গ্ৰেপ্তাৰ কৰা হৈছে নীলয় অসমৰ প্ৰকৃত নাম হৈছে অচ্যুতানন্দ নেওগ ইফালে কাকো পথাৰৰ আৰ্মি কেম্পৰ ওচৰতো এক গ্ৰেনেড বিস্ফোৰণ সংঘটিত হৈছিল দুই দুৰ্বৃত্তই গ্ৰেনেড দলিয়াই থৈ গৈছিল এটা কথা হৈছে সেই চাঞ্চলে মাৰ জোৱাই নাই তাৰপৰি আজি পুৱাৰ ভাগত যেতিয়া তিনিচুকীয়াত এই ঘটনা সংঘটিত হ'ল কথমপি ৰক্ষা পৰিল তিনিচুকীয়া গতিকে চাঞ্চল্য অব্যাহত আছে আমি শুই আছিলোঁ টোপনি আহিবলৈ হৈছে আৰু সেইটো সময়তে বাইক এখন আহিলে স্পীডত আহি ইয়াতে মাৰি থৈ গৈ মাৰি থৈ যোৱাৰ পিছতে চাইছোঁ মানে ফটোকা নহয় বৰ জোৰে আৱাজ কৰিছে নালাগে ঘৰ টিঙতে খাটাং কুটুং আৱাজ কৰিছে আৱাজ কৰাৰ পিছতে এইফালে বাহিৰলৈ ওলাই আহিলোঁ আৰ্মিবিলাকো আহিলে চাইছোঁ তেতিয়া এই জেওৰা জেওৰা ভাগিছে এই মানে চকুৱা এই চিপি পুৰিছে চকুৱা ভিতৰত চাইছোঁ ভিতৰৰ ফালে মানে বিৰত লাগি বহি গৈছে ফুটা হৈ গৈছে এটা সন্দেহ কৰা হৈছে সেয়া কাকোপথাৰৰে হওক বা তিনিচুকীয়াৰে হওক কোনে সংঘটিত কৰিছে এই গ্ৰেনেড বিস্ফোৰণ নীলয় অসমক জেৰা কৰাৰ পিছত হয়তো বহু কথা পোহৰলৈ আহিব পাৰে আৰু ইতিমধ্যে যিহেতু এই গোটেই ঘটনাস্থলীত আৰক্ষীয়ে নিৰাপত্তা ব্যৱস্থা গঢ়ি তুলিছে আৰক্ষীয়ে বৰ্তমান সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে কিন্তু এতিয়ালৈকে মাথো সন্দেহৰ আৱৰ্ততহে আছে প্ৰকৃততে এই বিস্ফোৰণ কোনে সংঘটিত কৰিছে বা কিয় সংঘটিত কৰিছে